Honorable Chair, for indigenous people of Assam, questions of reservation or constitutional protection is not abstract. It is not something new. It is deep. It is personal. People of Assam, when they are talking about reservation, it is not to a language of politics. It is to a language of memory, and today we are gathered here for not for political scoring, but to reach a consensus. Sir, the BJP government has said that by giving ST reservation, the communities will be developing more. But on what basis can we claim that the STs of existing criteria are developing? What data do we have? Isn't it possible that granting the ST reservation without proper implementation will result in blanket reservation? The people who may not require it might get it, while the ones who truly need livelihoods is symbolic. Galdi border under Golagganj subdivision of Dhubri were devoid of basic survival facilities and roads which hindered proper interaction with the people outside the world. Honorable Chair, the co-charged Vamshis are another neglected group. The bill introduced in mid-1996 for a grant of ST to co-charged. As we have time constraint. Honorable Chair, let me begin with a fact, क्योंकि फैक्ट होता है, सच कड़वा होता है, और आज इस हाउस में कड़वाहट है इसलिए क्योंकि सच बोला जा रहा है। असम में इंडिजिनस कम्युनिटी ने डेकेड से रिकॉग्निशन मांगी है, सरकार आती गई पर फैसला नहीं आया। आज जो ऑपोजिशन सवाल उठा रहा है, मैं पूछना चाहता हूँ, जब 20 साल तक पावर में थे तब संविधान कहाँ था, तब जिम्मेदारी निभानी थी, तब नींद गहरी थी, आज अचानक ज्ञान जाग गया। Honorable members, याद रखिए, शेड्यूल ट्राइब से था, कोई पॉलिटिकल फेवर नहीं। বিৰোধী নে শাসক পক্ষত বহিব প্ৰথম কথা যে মই শাসক পক্ষতে বহিম। দ্বিতীয় কথা হৈছে যে হয় এইটো সমাজত এক চৰ্চীয় বিষয় যে যুৱ সমাজে বৰ্তমান সময়ত মানে বেছিভাগ উচ্ছৃংখলতালৈ গৈছে। গতিকে সেইবাবে আমাৰ যি সংগঠন একচুৱেলি নেতৃত্বটো এটা নাম হয়, নেতৃত্ব ইউথ পাৰ্লিয়ামেণ্ট যিটো সংগঠনে পাতিছোঁ, সেই সংগঠনটো হৈছে নৰ্থ ইষ্ট কনজাৰ্ভেশ্যন অৰ্গেনাইজেশ্যন, যাৰ প্ৰেচিডেণ্ট শেখৰজ্যোতি পাংগিং আৰু মই তাৰ সাধাৰণ সম্পাদক। মোৰ নাম শ্ৰী পীযুষ গগৈ। আৰু এদিন যেতিয়া আমি ডিছকাছ কৰি আছিলোঁ যে আমি অসমৰ বিভিন্ন প্ৰান্তত এনেকুৱা আমি পাতোঁ, ইউথ পাৰ্লিয়ামেণ্ট হওক বা ইউথ মিটিং হওক, তাৰ পাছত তেখেতে ক'লে যে আমি শিৱসাগৰটো এখন পাতিব লাগে। গতিকে বহুত চৰ্চা কৰাৰ পাছত তেখেতে ক'লে যে শিৱসাগৰৰ কমাৰ্চ কলেজত আমি এখন ইউথ পাৰ্লিয়ামেণ্ট পাতিম আৰু তাত সকলোকে অংশগ্ৰহণ কৰিবলৈ আমি আহ্বান জনাম। ঠিক সেইদৰে শিৱসাগৰৰ গোটেই যুৱ মৰ্চা আহি পিনি আমাৰ ইয়াত যোগদান কৰিছে। প্ৰায় 50ৰো অধিক পাৰ্টিচিপেণ্টছ আহিছে। এদিনীয়া যি কাৰ্যসূচী আমাৰ যিটো কমিটি আছে, অল ইণ্ডিয়ান পলিটিকেল পাৰ্টিজ মিট, তাত যিটো টপিক হয় সেইটো 6 জনগোষ্ঠীৰ জনজাতিকৰণো আছে, প্লাছ আমাৰ অসম চুক্তিৰ 6 নং দফাৰ ওপৰতো আমি ইয়াত ডিছকাশ্যন আৰু ডিবেট কৰিম। হয়, ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ পৰা আদি কৰি শিৱসাগৰ বিশ্ববিদ্যালয়ৰ পৰা আদি কৰি ফ্ৰম ক্লাছ 8 টু স্নাতকোত্তৰলৈকে আমাৰ ইয়াত মানে পাৰ্টিচিপেণ্টছ আছে। কিমান পাৰ্টিচিপেণ্ট কৰিছে? বৰ্তমান 50ৰো অধিক মানে। হয়, বৰ আশাৰ বতৰা, ভেৰি পজিটিভ ইনিচিয়েটিভ। নেতৃত্ব নামটোৱে লিডাৰশ্বিপ নেতৃত্ব নামৰ যিটো সংগঠন, তেওঁলোকে নতুন প্ৰজন্মৰ বহুত ছাত্ৰ ছাত্ৰী যিবিলাকে গ্ৰেজুৱেশ্যন কৰি আছে, 11-12 পঢ়ি আছে, এইসকল ছাত্ৰ ছাত্ৰী, তেওঁলোকৰ মনত যে এনেকুৱা এটা চিন্তা আহিছে, এইটো আমাৰ বাবে আশাৰ বতৰা প্ৰথম কথা। আৰু তেওঁলোকে যিটো ইউথ কনক্লেভ কৰিছে, সেই ইউথ কনক্লেভটোত আজি অত্যন্ত অসমৰ বাবে দুটা গুৰুত্বপূৰ্ণ বিষয় তেওঁলোকে আলোচনা কৰিব। প্ৰথমটো হ'ল ক্লজ 6ৰ ৰূপায়ণ আৰু জনজাতিকৰণৰ যিটো ইছ্যু আহিছে, সেই দুটা বিষয়। কাৰণ আমি কওঁ যে নতুন প্ৰজন্মৰ এছাম বহুত দূৰত থাকে এইবিলাক কথাৰ পৰা, কিন্তু তাৰ এটা সম্পূৰ্ণ বিপৰীতমুখী আমি এটা কাম দেখিবলৈ পাইছোঁ। কাৰণ এই নৱপ্ৰজন্মৰ শিক্ষাৰ্থীসকলে এইবিলাক কথা এতিয়া আলোচনা কৰিবলৈ নিজে এটা পৰিৱেশ সূচনা কৰিছে, এণ্ড দে দেমছেলভছ আৰ ক্ৰিয়েটিং দিছ প্লেটফৰ্ম। আটাইতকৈ ডাঙৰ কথা, তেওঁলোকক কোনোবাই এইটোত কৰাই দিয়া নাই, তেওঁলোকে নিজে আগবাঢ়ি আহি পেলাই এটা প্লেটফৰ্ম তৈয়াৰ কৰিছে, আৰু প্লেটফৰ্মটোৰ মাজেদি অসমৰ বাবে অত্যন্ত জ্বলন্ত এটা সমস্যা বা এটা ইছ্যু, এই ইছ্যুকেইটা তেওঁলোকে নিজৰ মাজত আলোচনা কৰিছে। আৰু ইয়াত দেখা পাইছোঁ যে বহুত পাৰ্টিচিপেণ্ট আহিছে আৰু খুব ভাল ভাল জাজ আহিছে, বিভিন্ন তেওঁলোকে শিক্ষাৰ্থী। গতিকে এই গোটেই এটা ধুনীয়া প্লেটফৰ্মৰ মাজেদি অসমৰ
এই ক্লজ 6ক লৈ যিটো আহিছে আমাৰ কথাখিনি আমি বহুত দিন ধৰি এইখিনি কথা পাতি আছোঁ আৰু তেওঁলোকে আজি আনুষ্ঠানিকভাৱে পাৰ্লিমেণ্টত যেনেকৈ আলোচনা হয় বিধানসভাত যেনেকৈ আলোচনা হয় দে উইল বি ৰিপ্ৰেজেণ্টিং ডিফাৰেণ্ট পলিটিচিয়ানছ আৰু তেওঁলোকৰ পলিটিচিয়ানসকলক প্ৰতিনিধিত্ব কৰি তেওঁলোকে কথা পাতিব গতিকে তেওঁলোকে এইখিনিৰ পৰা বহুত নতুন নতুন কথা শিকিব নতুন সুযোগ পাব আৰু তেওঁলোকৰ যিটো অৰেটৰিয়েল স্কিল সেইটোতো বৃদ্ধি পাবৰ লগে লগে এটা জ্ঞান অন্বেষণৰ এটা নতুন প্লেটফৰ্ম তেওঁলোকে ইয়াৰ মাজেৰে বিচাৰি ল'ব আৰু সমাজৰ বাবে বাৰ্তা কঢ়িয়াই আনিব মক পাৰ্লিমেণ্ট যি অৰ্গেনাইজ কৰিছে এইটো আমি ইয়াতে অতিথি হৈহে আহিছোঁ তেখেতসকল নেতৃত্ব দিছে নেতৃত্বৰ উদ্যোগত মক পাৰ্লিমেণ্ট MUN মান মডুলাৰ ইউনাইটেড নেশ্যনছ তেওঁলোকে ডিবেট কৰে আৰু ডিবেটটো মানে পাৰ্লিমেণ্টৰ আধাৰত কৰে পাৰ্লিমেণ্টত যেনেকৈ আজি পাৰ্লিমেণ্ট বহিলে সাংসদসকল বহিলে স্পীকাৰ বহিলে যিভাগে হয় শাসকীয় বা বিৰোধী দল যেনেকৈ বহে ঠিক তেনেদৰেই মক পাৰ্লিমেণ্ট হয় আজি ইয়াত অসমৰ ক্লজ 6ৰ বিষয়টো লৈ পেলাই ইয়াত এখেতসকলে মক পাৰ্লিমেণ্ট কৰিব আৰু ইয়াতে 50জন পাৰ্টিচিপেণ্টছে পাৰ্টিচিপেট কৰিছে শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ত এই অনুষ্ঠানটো অনুষ্ঠিত হৈছে আৰু ইয়াৰ পৰা বিভিন্ন ধৰণৰ কথা-বাৰ্তা গঠনমূলক হেল্ডি কনভাৰচেশ্যন হয় গঠনমূলক কথা-বাৰ্তাবিলাক হয় এই ডিবেটৰ মাধ্যমেদি সেইবিলাকেই এসময়ত আজি যি যুৱ প্ৰজন্ম নৱপ্ৰজন্ম তেওঁলোকে গৈ পেলাই ভৱিষ্যতে যাতে অসম বিধানসভাই হওক ভাৰতৰ লোকসভাৰ আসনতেই হওক তেওঁলোকে ইয়াৰ পৰাই যাব বুলি আশা কৰিছোঁ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ সামাজিক দায়বদ্ধতাৰ মাজেৰে সমাজখনক কেনেকৈ শৃংখলাবদ্ধতাৰে আগবঢ়াই নিব লাগে তেখেতসকলৰ সেই উদ্দেশ্য তেওঁলোকৰ সাৰ্থক হওক তেখেতসকলে নিজৰ পঢ়া শুনা সামৰি যি প্ৰফেশ্যনেই নকৰক কিয় সেই প্ৰফেশ্যন তেখেতসকল যাতে ছাকচেছ হয় সেই ইউথ কনক্লেভ মই প্ৰতিজন ইউথ কনক্লেভৰ এই নেতৃত্বৰ উদ্যোক্তাসকলক মই মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ Persists not because the world is unaware, but because attention too often stops at statements rather than being carried forward into sustained and meaningful action. In conflict settings, women and girls continue to face sexual violence and forced displacement and barriers to justice when the very systems meant to protect them fail or collapse. These are not laid or unevenly applied. The delegation believes from experience. Our history demonstrates how rapidly violence escalates when institutions collapse or a war is declared over. Post-conflict societies, when this responsibility is neglected, violence is not resolved. It is just met. Consistently enforced, variations are far less likely to occur. Where it goes wrong, not just on paper, but on the belief that these cannot exist in name alone. And silence the future. This grim gender equality and protection from gender-based violence in conflict and post-conflict zones is not only a matter of human rights, but a test of our collective humanity. Worldwide, conflict-related sexual violence is rising at an alarming rate. In 2024, United Nations documented over 4,600 cases of conflict-related sexual. যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 9181 307 2221